নমস্কাৰ মোৰ নাম বৰ্ণালী মই আজি বনাম নিচলা মাছৰ মূৰৰ চাটনি এয়া মই নিচলা মাছৰ মূৰ লৈছোঁ কাল জিৰা লৈছোঁ এয়া মই নহৰু লৈছোঁ কেঁচা জলকীয়া লৈছোঁ নিমখ লৈছোঁ ইয়াত মই মিঠাতেল লৈছোঁ ইয়াত মই এখন ফ্ৰাইং পেন লৈছোঁ লৈ এতিয়া মই গেছটো জ্বলাই দিম জ্বলাই ইয়াত মই দিম এতিয়া মিঠাতেল এচামুচ এয়া মোৰ মিঠাতেলখিনি ভালদৰে গৰম হৈ গৈছে ইয়াতে মই দিম এতিয়া কালজিৰা ইয়াতে দিম মই এয়া নিচলা মাছৰ এয়া মোৰ ইয়াতে মই দিম এতিয়া জলকীয়া আৰু এয়া নহৰু এইখিনি মই ভালদৰে লৰাই দিম ইয়াত মই দিম এতিয়া সোৱাদ অনুসৰি নিমখ এইখিনি মই ভালদৰে লৰাই দিম এয়া মই নিচলা মাছৰ মূৰটো ভাজি ল'লোঁ ভাল পায় তেনেহ'লে মোৰ চেনেল লাইক কৰক শ্বেয়াৰ কৰক ছাবস্ক্ৰাইব কৰিব নেপাহৰিব থেংক ইউ ফ্ৰেণ্ড বাই ফ্ৰেণ্ড